Namaskar. Ajir video pratham prashna tu hoise 2011 sonor lokopiyal onuhori ahomar janohankhyar ghanatto kiman. Shuddho uttor tu hoise 398 per square kilometer. 398 prati barga kilometer. RBI ketia pratistha kora hoisil. Shuddho uttor tu hoise 1935 1935 sonot. নাবার্ডৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে মুম্বাই সার্কৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে কাঠমাণ্ডু ONGC কেতিয়া স্থাপন হৈছিল শুদ্ধ উত্তৰটো হৈছে 1956 1956 চনত হিন্দু সভ্যতাৰ চহৰ লুঠাল ক'ত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে গুজৰাট সত্যাগ্ৰহ শব্দটোৰ অৰ্থ কি শুদ্ধ উত্তৰটো হৈছে সত্য আৰু অহিংসা দিল্লী চলো কাৰ শ্লোগান আছিল শুদ্ধ উত্তৰটো হৈছে সুভাষ চন্দ্ৰ বসু তাজমহলৰ প্ৰতি ভাবুকি সৃষ্টি কৰা গেছবিধ কি শুদ্ধ উত্তৰটো হৈছে সালফাৰ ডাই অক্সাইড ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাপক কোন শুদ্ধ উত্তৰটো হৈছে ৰাজা ৰামমোহন ৰায় কোনটো আন্দোলনক আগষ্ট বিপ্লৱ বুলি কোৱা হয় শুদ্ধ উত্তৰটো হৈছে ভাৰত ত্যাগ আন্দোলন গেটৱে অৱ ইণ্ডিয়া ক'ত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে মুম্বাই বাংলাদেশত ব্ৰহ্মপুত্ৰ নদী কি নামেৰে জনা যায় শুদ্ধ উত্তৰটো হৈছে যমুনা প্ৰথম মহিলা ভাৰতৰত্ন বিজয়ী কোন আছিল শুদ্ধ উত্তৰটো হৈছে ইন্দিৰা গান্ধী অসমৰ চাহ নিলাম কেন্দ্ৰটো ক'ত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে গুৱাহাটী উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি শুদ্ধ উত্তৰটো হৈছে নামদফা নামদফা ৰাষ্ট্ৰীয় উদ্যান অৰুণাচল প্ৰদেশত অৱস্থিত ভ্ৰাম্যমান থিয়েটাৰৰ জনক কোন শুদ্ধ উত্তৰটো হৈছে অচ্যুত লহকৰ প্ৰথম অসমীয়া ছপাপুথি কি শুদ্ধ উত্তৰটো হৈছে ধৰ্মপুস্তক মহাভৈৰৱ মন্দিৰ কোনে সজাইছিল শুদ্ধ উত্তৰটো হৈছে বান ৰজা আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে প্ৰথম ভাৰতীয় মহিলা IPS বিষয়াগৰাকী কোন শুদ্ধ উত্তৰটো হৈছে কিৰণ বেদী